ইয়াতে যেটো আপোনালোকৰ চাই আছে, ইয়াতে এজন কেন্দ্ৰে লিখিছে, মানে লিখিছে মানে আপোনাৰ যেটো ৰাতি যেটো ফাৰ্ষ্ট প্ৰৱেশনৰ মেলিষ্ট ওলাল এল পি আৰু ইউ পিৰ, তাতে এখেতৰ নাম অহা নাই আৰু যেটো কাট অফ মাৰ্কছ আহিছে সেই কাট অফ মাৰ্কছতকৈ তেখেতৰ নম্বৰ বেছি, তাৰ পিছতো যেটো প্ৰৱেশনৰ মেলিষ্ট ওলাল তাতে তেখেতৰ নাম অহা নাই, সেইটো লৈ যিহেতু বহুতো চিন্তা কৰি আছে। আৰু ইয়াতে তেখেতে লিখিছে, মোৰ মাৰ্ক কাট অফতকৈ বেছি আছে কিন্তু নাম নাহিল প্ৰৱেশন লিষ্টত, ভেৰিফিকেশ্যন কৰোঁতে অ'কে বুলি কৈছিলে, এতিয়া কি কৰিম মই? যিহেতু তেখেতে যেতিয়া ভেৰিফিকেশ্যন কৰিছিলে তাত তেখেতক তাক যিটো ভেৰিফিকেশ্যন কৰা টিচাৰজনে তেখেতক অ'কে বুলি কৈ দিছিলে, কিন্তু এতিয়া যিটো প্ৰৱেশন লিষ্ট ওলাল তেখেতৰ ইয়াতে নাম নাই আৰু কাট অফ মাৰ্কছতকৈ তেখেতৰ বেছি আছে। আৰু ইয়াতে যিহেতু আপোনালোকে ক'ব বিচাৰে কি কিছুমানে যে তেখেতৰ এ এছ অ' এছৰ মাৰ্ক আছিলে সেইকাৰণে এনেকুৱা হৈছে, বা তেখেতৰ কিবা উইথহেল্ড আছে নেকি, তেনেকুৱা মানে আপোনালোকে বহুতে এনেকুৱা কিবাকিবি কৈ আছে, কিন্তু তেখেতৰ যি কথা সেই কথামতে তেখেতৰ যদি কথা শুনো আমি, তাতে তেখেতৰ কোনো ধৰণৰ তেখেতৰ এ এছ অ' এছৰ মাৰ্ক নাছিলে, আদাৰ ছাবজেক্টৰ মাৰ্ক নাছিলে, উইথহেল্ড নাছিলে, কিন্তু যি প্ৰব্লেমটো হ'ল তেখেতৰ নামটোৱেই অহা নাই যিটো প্ৰৱেশন লিষ্ট আহিলে, কিন্তু এতিয়া তেখেতসকলে কি কৰিব বুলি নিশ্চয় চিন্তা কৰি আছে। সেইকাৰণে ইয়াক লৈ আপোনালোকে ইয়াৰ মানে যিটো চিন্তা কৰিব, মানে যিটো মূল বিষয় সেইখন যিহেতু 4-5 তাৰিখে যিটো আপোনাৰ কনফাৰেন্স হলত যি এটা মিটিং আছে তাতে আপোনালোকে এই কামটো কৰিব পাৰে, তাতে আপোনাৰ ডকুমেণ্টছখিনি লৈ তাতে যাব পাৰিব আৰু তেখেত আপোনাৰ সমস্যাৰ কথাখিনি তাত মানে তাত জনাব পাৰিব। আৰু এটা মূল কথা আছে, আপোনালোকে এতিয়াই যিবোৰ এনেকুৱা আহিছে তেওঁলোকে সকলোৱে মিলি আপোনালোকে ডাইৰেক্ট অফিচত যাওক, অফিচত গৈ যিটো আপোনাৰ যিটো আছে আপোনাৰ যি অফিচত গৈ আপোনাৰ সমস্যাৰ কথাখিনি জনাওক আৰু কমপ্লেইন দিয়ক, মানে কমপ্লেইন ৰেজিষ্টাৰ কৰিব লাগিব আপোনাৰ এই যিটো প্ৰব্লেমটো হ'ল এই প্ৰব্লেমৰ কাৰণে আপোনালোকৰ কমপ্লেইন এটা ৰেজিষ্টাৰ কৰিব লাগিব, তেতিয়া আপোনাৰ এই যিটো সমস্যাৰ যিটো উত্তৰখিনি আপোনালোকে পাব আৰু মানে আপোনাৰ নামটো কিয় হোৱা নাই ইয়াৰ উত্তৰ আপোনালোকে নিশ্চয় পাই যাব। আৰু ইয়াক লৈ চিন্তা নিশ্চয় কৰি আছে, মানে চিন্তা হোৱাৰ কথাই, সেইকাৰণে ইয়াক লৈ আপোনালোকে এটা কাম কৰক, আপোনালোকে ডি ইৰ অফিচত যাওক, অফিচত গৈ ইয়াক লৈ মানে খবৰ লওক আৰু ইয়াক লৈ এটা কমপ্লেইন কৰক, ঠিক আছে? তো ইমানলৈকে আছিলে আজিৰ ভিডিঅ', ধন্যবাদ।